বন্ধুসকল মই সঞ্জিতে আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ এটা 8 HP ডিজেল ইঞ্জিন। এই ইঞ্জিনটো লোড নলয় বুলি কৈছে, মানে বেছি দেৰিলৈকে যদি ধান কুটাই থাকে বোলে তেতিয়া বোলে চাউণ্ডটো কমি আহে বুলি কৈছে, মানে বন্ধ হওঁ নিচিনা হৈ গৈছে বুলি কৈছে। আজি আপোনালোকক মানে কি হ'ল বুজোৱা হ'ব, A to Z বুজোৱা হ'ব যে লোড কিহৰ কাৰণে নলয়, আৰু মোৰ বহুত ভিডিঅ' দিয়া আছে, আপোনালোকে তাত গৈ চাবগৈ কিহৰ কাৰণে লোড নলয়। আৰু মোৰ ভিডিঅ' দিয়া বহুত দেৰি হৈ গৈছে, মোৰ অলপ গা ভাল নাই, সেইকাৰণে ভিডিঅ'টো মানে বহুত দেৰি হৈ গৈছে। আপোনালোকে হ'লেও মোৰ ভিডিঅ' পাই থাকিব, আপোনালোকে চিন্তা কৰিব নালাগে। আৰু এজনে কমেণ্ট কৰিছে যে মোৰ ইঞ্জিনটো বোলে মানে লোড লোৱা নাই বুলি কৈছে, আৰু এজনে কৈছে যে পানী ৰটেশ্যন হোৱা নাই। আজি এই দুটা বিষয়ে মই আজি আপোনালোক আলোচনা কৰিম। আপোনালোকে ভিডিঅ'টো চাই থাকিব শেষলৈকে, অলপ স্কিপ নকৰিব, স্কিপ কৰিলে বুজি নাপাব, আপোনালোকে শেষলৈকে চাবলৈ চেষ্টা কৰিব। আৰু যদি ভিডিঅ'টো ভাল লাগে যেন পায় লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব নকৰাকৈ নাথাকিব। বন্ধুসকল আপোনালোকেতো জানেই, আমি যিকোনো এটা ইঞ্জিন মানে প্ৰথম চাবলৈ হ'লে তাৰ মানে কম্প্ৰেশ্যনটো প্ৰথম চাব লাগিব। তাৰপিছত আমি ইয়াৰ নজেলটো চাইছোঁ, নজেলৰ যিটো চাউণ্ড, যিটো ধৰক নজেলৰ চাব লাগে, ধৰক পাম্প নজেলৰ যিটো চাউণ্ড, সেই বস্তু দুটা আমি চাই লৈছোঁ। এই মানে ইঞ্জিনটো আমি ঠিকেই পালোঁ, মানে ধৰক কম্প্ৰেশ্যনো ঠিকে আছে, নজেল পাম্প নজেলৰ চাউণ্ডটো ঠিকে আছে। ইয়াৰ পিছত আমি ষ্টাৰ্ট দি চাম, ষ্টাৰ্টটো লয় বুলি কৈছে, ৰানিং হৈ আছে, ষ্টাৰ্টটো হৈ যায় ধুনীয়াকৈ। সেইকাৰণে আমি এতিয়া কম খৰচত মানে কম সময়ৰ ভিতৰত কম খৰচত মানুহজনক মানে আমি মানে ধৰক এই ইঞ্জিনটো আমি বনাই মেলি ক্লিয়াৰ কৰি দিম, আপোনালোকে চাই থাকিব। আপোনালোকৰ এটা ইঞ্জিন লোড নল'লে মানে কি হ'ব পাৰে, মোৰ বহুত ভিডিঅ' দিয়া আছে, তাত চাব আপোনালোকে। লোড এইটো ইঞ্জিনো বেলেগ হৈ গ'ল, আপোনালোকৰ প্ৰতিটো ইঞ্জিনতে বেলেগ হৈ যায়। অকল আপোনালোকৰ ৰাইচ মিল বুলিয়ে নহয়, ধৰক আপোনালোকৰ পাৱাৰ টিলাৰ হওক, আপোনালোকৰ ধৰক CD পাম্প হওক, প্ৰতিটো মানে ইঞ্জিনত মানে যেতিয়া লোড নোলোৱা বেমাৰবিলাক প্ৰায় একেই হয়। মানে ধৰক কিছুমানৰ ধৰক ৰিং যাব পাৰে, কিছুমানৰ ধৰক আপোনালোকৰ কি কয় পাম্প নজেল বেয়া হ'ব পাৰে, কিছুমানৰ ধৰক মোবাইল নাইকিয়া হ'ব পাৰে। এতিয়া এই ইঞ্জিনটো হৈছে মোবাইল নাইকিয়া দুখত মানে হৈ আছে, আপোনালোকে ভালদৰে চাই থাকিব। তেলটো নাই, তেলটো অহা নাই। বন্ধুসকল আৰু এটা কথা মন কৰিব আপোনালোকে, মানে কি বহুতে কয় নজেলৰ চাউণ্ডটো কেনেকুৱা, ধৰক এতিয়া চাওক নজেলৰ চাউণ্ড আপোনালোকে মন কৰি লওক, কি ধুনীয়া দিছে চাউণ্ডটো, নজেলটো ক্লিয়াৰ আছে, পাম্প নজেল ক্লিয়াৰ আছে, পাম্পটো ঠিক আছে কাৰণে নজেলৰ চাউণ্ডটো আহিছে। বন্ধুসকল ষ্টাৰ্টটো মানে ধুনীয়াকৈ লৈ ল'লে আপোনালোকে দেখিলেই, মানে আমি এতিয়া লোড দি চাম, এটা মানে বস্তা ল'ম, আমি লোড দি চাম। হ'লেও লোড মানে খেল বেছি মানে বহুত দেৰিলৈকে মানে কুটাই থাকিলেহে লোডটো কমি যায় বুলি কৈছে। এইটোতো 8 হাৰ্জ পোৱা ইঞ্জিন হয়, বহুত দেৰিলৈকে কুটাব পাৰি ধান। আমি এতিয়া চাম, মানে কি হ'ল আপোনালোকে চাই থাকিব, মানে কি হ'ল লোড কিহৰ কাৰণে নলয়, ভালদৰে মই বুজাই দিম, আপোনালোকে ভালদৰে ভিডিঅ'টো চাই থাকিব। বন্ধুসকল আমি এতিয়া লোডটো দি আছোঁ, প্ৰায় মানে বস্তাতে ঠেলি দিছোঁ ফ্ৰাই হুইলটোত, মানে কি হ'ল লোডটো লৈ আছে, সমানে লৈ আছে, 8 হাৰ্জ পোৱা ইঞ্জিন হয়, লৈ আছে। প্ৰথম অৱস্থাত ল'ব, যেতিয়া গৰম হৈ যাব ইঞ্জিনটো তেতিয়া লোড ল'ব নোৱাৰে বুলি কৈছে। আৰু এটা কথা মন কৰিব, এটা মানে কি হ'ল 8 HP ডিজেল ইঞ্জিনত মানে কি যিটো ইঞ্জিন অইল লাগে, মোবাইলটো লাগে আপোনালোকৰ 3.5 লিটাৰ লাগে, মানে কি হ'ল 3.5 লিটাৰ। যদি আপোনালোক কমি যায়, কিহৰ কাৰণে কমিছে আপোনালোকে মন কৰিব লাগিব। আপোনালোকে কি জান বহুদিন চেঞ্জ নাই কৰা, সেইকাৰণেও কমিব পাৰে আপোনালোকৰ। আৰু যদি আপোনালোকৰ ৰিং বেয়া হৈ আছে তেতিয়াও আপোনালোক কমিব পাৰে, সেইটো কথা আপোনালোকে মন কৰিব। আমি ইয়াত মানে চাই আছোঁ এতিয়া কিহৰ কাৰণে মানে লোড ল'ব পৰা নাই, ল'ব নোৱাৰে বুলি কৈছে, সেই লোডে নলয় বুলি কৈছে। আমি এতিয়া ইয়াত দেখি পালোঁতো ইঞ্জিনটো ষ্টাৰ্ট হয়, আপোনালোকে দেখিলেই ষ্টাৰ্ট হোৱা ভিডিঅ'টো। তাৰপৰা ইয়াত মানে কি আমি পাইপবিলাক চেঞ্জ কৰিব দিলোঁ, এই পাইপবিলাক খুলি দিলোঁ, এতিয়া নতুন লগাম আমি। তাৰপিছত ইয়াৰ লোড নোলোৱা কাৰণটো হৈ গৈছে আপোনালোকৰ মোবাইলটো বোলে মানুহজনে বহুত দিনৰ মানে ধৰক 4-6 বছৰমান হ'ল বুলি কৈছে, চেঞ্জ কৰা নাই বুলি কৈছে। মোবাইলটো বহুত কম ওলালে, মোবাইল এইখিনি ওলাইছে অলপমান, মানে ধৰক আধা লিটাৰতকৈ অলপ বেছি হ'ব। ইমানখিনি হ'লেতো আপোনালোকৰ মোবাইলৰ মানে কম দুখতহে মানে কি হ'ল লোড ল'ব পৰা নাই মানে মেচিনটোৱে। মানে আপোনালোকে এটা কথা মন কৰিব, মোবাইলটো কম থাকিলে আপোনালোকৰ ইঞ্জিনটোৱে লোড ল'ব নোৱাৰে। বহুতে মানে কি হ'ল কমেণ্টত জনাইছে যে লোড কিহৰ কাৰণে নলয় বুলি কৈছে। আজি আপোনালোকে দেখাই দিছোঁ। আৰু ইয়াত আপোনালোকে চাব, এইটো খুলি আছে, এতিয়া মোবাইল চেম্বাৰত আমি চফা কৰিম। ইয়াত মোবাইলখিনি পূৰা ডাঠ হৈ থাকিব, মানে 8 বছৰ 7 বছৰ এনেকৈ যদি এই মোবাইল যদি আপোনালোকে চেঞ্জেই নকৰে তেতিয়া মানে কি হ'ল মোবাইলটো আঠা হৈ মানে তাত জমা হৈ থাকে মানে। সেইকাৰণে আপোনালোকে যিমান পাৰে সোনকালে মোবাইলটো চেঞ্জ কৰি পেলাই। বহুতে মানে কি হ'ল এই ৰাইচ মিলবিলাকত মানে মোবাইলটো চেঞ্জ নকৰে আৰু। আপোনালোকে চাব, এতিয়া আমি খুলি আছোঁ, মোবাইলখিনি পূৰা ডাঠ হ'ব, তাত জমা হৈ থাকিব, পূৰা গেদ হৈ যাব মানে তলত। সেইকাৰণে মানে কি হ'ল আপোনালোকে মোবাইলটো সোনকালে চেঞ্জ কৰিব। আৰু মোবাইলটোৰ দুখতহে মানে লোড ল'ব নোৱাৰে। বহুতে মানে কি হ'ল পাম্প নজেল বুলি ভাবে, আৰু পাম্প নজেলৰ কাৰণেও লোড নলয়। এতিয়া মানে চাই ল'ব লাগিব আপোনালোকে, ধৰক বোলে নজেলৰ চাউণ্ডটো আহিছে না, পাম্পে তেলটো ধুনীয়াকৈ মাৰিছে নামাৰিছে, এইটো চাই ল'ব লাগিব। যদি আপোনালোকৰ ধৰক পাম্প নজেল হ'লে পাম্প নজেল কৰিব লাগিব। আমি এতিয়া দেখি পালোঁ যে পাম্প নজেল ঠিকেই দেখিলোঁ, মাত্ৰ মানে কি হ'ল মোবাইলটো কম আছিলে কাৰণে আমি এতিয়া মানে ইয়াত লোড নালোৱা বুলি ভাবিছোঁ। মানে এইটো 8 হাৰ্জ পোৱা ইঞ্জিন হয়। আপোনালোকে ষ্টাৰ্টটো হৈ গ'ল, ধুনীয়াকৈ ষ্টাৰ্ট হৈছে, মানে কোনো ধোঁৱাও নাই, ধুনীয়াকৈ ষ্টাৰ্টো হৈছে। মানে কি হ'ল মানে যেতিয়া মানে ধৰক দেৰিলৈকে চলাই থাকে তেতিয়া লোড নলয় মানে। আৰু এটা মানে প্ৰব্লেম হৈ আছে, ইয়াৰ যিটো পানী ৰটেশ্যন, মই আপোনালোকৰ আগৰ ভিডিঅ'টো দেখাইছোঁ। ৰটেশ্যনটো মানে কি হ'ল আপোনালোকে এই পাইপডালৰ পৰা এই পাইপটো মানে যিটো টেংকি পাইপটো অলপ ওপৰত থাকিব, তেতিয়া পানী ৰটেশ্যনটো হয়। ইয়াৰ পানী ৰটেশ্যনটো ভালকৈ হোৱা নাছিলে মানে। এতিয়া আমি ইয়াৰ পাইপবিলাকো নতুন কৰি দিম।
আপোনালোকে চাই থাকিব। মানে কি হ'ল লুট নল'লে মানে কি হয় সেইটো বিষয়ে মই আজি আপোনালোকক কৈ দিছোঁ। লুট মানে অকল আপোনালোকৰ ধৰক পাম নজেলৰ কাৰণে নহয়, বহুতে ক'ব পাৰে আপোনালোকৰ পাম নজেল বেয়া হ'ল, সেই বেয়া হৈ আছে বুলি কমেণ্টো দিব পাৰে কোনোবাই, সেইটো নহয়। মানে কি হ'ল পাম নজেলৰ কাৰণেও হৈ যায় মানে লুটটো নলয়, কিন্তু আপোনালোকৰ এই ইঞ্জিনটোত হৈ গৈছে মোবাইলৰ দুখত মানে কি লুট ল'ব পৰা নাই। মোবাইলটো কমকৈ থাকিলেও আপোনালোকৰ ইঞ্জিনে লুট ল'ব নোৱাৰিব। আৰু এটা কথা মন কৰিব আপোনালোকে, মানে কি হ'ল এইটো যেতিয়া আপোনালোকে মোবাইল চেঞ্জ কৰিবলগীয়া হয় তেতিয়া এই কভাৰটো খুলি ল'ব আপোনালোকে। ডাইৰেক্ট মানে কি মোবাইলটো চেঞ্জ কৰি নিদিব, মানে ধৰক এই বস্তুটো খুলি দিলে মানে ধৰক মোবাইলটো ওলাই যায়, সেইটো চবেই জানেই। খালি এই বস্তুটো মানে খুলি লৈ পিনি মানে ৱাছ কৰিলে বেছি ভাল হয়, মানে বহুত দিনৰ গেট পৰি থাকে যে তলত, সেইটো কাৰণে মানে কি হ'ল এই চেম্বাৰটো খুলি ল'ব লাগে। চেম্বাৰটো খুলিহে মানে মোবাইলখিনি চেঞ্জ কৰিব লাগে। আৰু বহুত দিন মানে কি হ'ল আপোনালোকে এইটো চেঞ্জ নকৰিলে যে মোবাইলটো মানে আলকেটা নিচিনা হৈ গ'ল, পূৰা মানে ডাঠ হৈ গ'ল। এতিয়া আপোনালোকে চাব ইয়াত মানে আলকেটা নিচিনা হৈ গ'ল আৰু ভিতৰখন। সেইটো কাৰণে কি হ'ল মেচিনটোৱে জোৰ দিব পৰা নাই, কাৰণ জোৰ দিবৰ কাৰণেতো মোবাইলটো লাগিবই। ফ্লাছ লাইটটো অন কৰি হৈ গ'ল ন, লেতেৰা হৈ গ'ল ন, বহুত লেতেৰা হৈ গ'ল। মানে এইখিনি এতিয়া মানে কি হ'ল দেখা হাতখন কাপোৰে মোহাৰি দিয়ে, হাতখন কাপোৰে মোহাৰি দিয়াৰ পিছতো মানে কি হ'ল মোবাইলটো ডাইৰেক্ট গুচি নাযায়, চেকা লগা নিচিনা লাগি যায়, মানে পূৰা জ্বলি গ'ল মানে মোবাইলটো। ৱাছ কৰিলে হৈ যাব। আমি ডিজেল আৰু মানে কেৰাচিন থাকিলে কেৰাচিন কৰি মাৰিব আপোনালোকে। ডিজেল আছে আমাৰ ওচৰত, ডিজেল মাৰি চাফ কৰি দিম ভিতৰখিনি, তাৰপিছতে নতুন মোবাইল ভৰাই দিম ইয়াত। আপোনালোকে আৰু এটা কথা মন কৰিব, যদি লুট নলয় ভয় কৰিব দৰকাৰ নাই। বহুত মেকানিকে কি কৰে মানে গোটেই ইঞ্জিনটো খুলি পেলাই লুট নাই লোৱা বুলি ধৰক আপোনালোকৰ যিটো LP কিট ধৰক লাইনাৰ পিষ্টনৰ কথা কৈছে সেইটো চেঞ্জ কৰি দিব বিচাৰে। সেইটো নহয়, আপোনালোকে মানে বিশেষকৈ চাই ল'ব বস্তুটো কি হৈছে। এতিয়া ধৰক ইয়াৰ মোবাইলটো তেনেই কমেই ওলালে, মোবাইল মানে ধৰক মানুহজনে কৈছে যে 1 লিটাৰ এটা সোমোৱাইছিল বুলি কৈছে, মানে আগত মোবাইলেই নাছিলে, 1 লিটাৰ সোমোৱাৰ পিছত এইখিনি মোবাইল লৈ আছে। ইমান কম মোবাইলত কেনেকৈ জোৰ দিব পাৰিব ইঞ্জিনটা, আপোনালোকে মন কৰিব। ডাইৰেক্ট যে লুট নলৈছে বুলি আপোনালোকে ইঞ্জিনটো খুলি নল'ব, সেইকাৰণে এই ভিডিঅ'টো মই দি দিলোঁ। আৰু ধৰক পানী লাইনটো আপোনালোকে বিশেষ মন কৰিব, কাৰণ ইঞ্জিনটো আৰু এটা ইঞ্জিন আছে আপোনালোকক মই দেখাম, একে 8 হাৰ্চৰ ইঞ্জিন হয়, ছেইম ইঞ্জিন হয়, সেইটোও মানে হেড গাছকে জ্বলিছে। সেইটো ভিডিঅ' চাবলৈ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব। আৰু মানে কি হ'ল আপোনালোকে পানী লাইনটো ক্লিয়াৰ কৰি ৰাখিব। আপোনালোকে এই কথাটো মই বাৰে বাৰে কৈ আছোঁ, আপোনালোকে পানী লাইন যদি ক্লিয়াৰ নাথাকে ইঞ্জিনটো গৰম উঠিব, গৰম হোৱাৰ পিছত মানে কি হ'ল আপোনালোকৰ লাইনাৰ পিষ্টৰ ৰিংবিলাক বেয়া হৈ থাকিব বা হেড গাছকে জ্বলি থাকিব। সেইটো ভিডিঅ' মই দিম আপোনালোকক। আৰু এটা কথা মন কৰিব আপোনালোকে, যিটো পানীৰ ৰটেশ্যনটো যদি নহয় বহুত ডাঙৰ বেমাৰ হৈ যায়। পানীৰ ৰটেশ্যন নহ'লে মানে প্ৰথমে আপোনালোকৰ ইঞ্জিনটো গৰম উঠিব, তাৰপিছত ৰিং যাব, সেইটো মন কৰিব আপোনালোকে। পানীৰ ৰটেশ্যনটো মানে কি হ'ল মানে যিটো ধান কুটোৱা ৰাইচ মিলৰ কাৰণে বহুত গুৰুত্বপূৰ্ণ হয়। পানীৰ ৰটেশ্যনটো আপোনালোকে বহুত মন কৰিব। পানীৰ ৰটেশ্যন নহ'লে মানে ইঞ্জিনটা বেয়া হৈ থাকে, মানে আপোনালোকে পানীৰ ৰটেশ্যন হ'বই লাগিব। যেনেকৈ ধৰক মানুহক চবকে পানী দৰকাৰ হয়, মানে ইঞ্জিনকো পানী দৰকাৰ হয়। মানে এতিয়া চাওক আপোনালোকে ধৰক আলকেটা নিচিনা বুলি ক'লোঁ যে, এতিয়া এই আঙুলি মাৰি দেখাই দিওঁ, এনেকৈ মাৰি দেখাই দিয়ে কিমান আলকেটা নিচিনা হৈ গ'ল। চব মোবাইলটো মানে নাছিলে, ইয়াত নাই চাইডত এইটো চাওক কেনেকৈ ওলাইছে, বহুত লেতেৰা হৈ গ'ল মানে ইঞ্জিনটোৱে। এনেকৈ ইঞ্জিনটো ষ্টাৰ্ট হৈ আছে, ধুনীয়া ষ্টাৰ্ট হৈ থাকে, খালি লুট ল'ব নোৱাৰে। লুট ল'ব নোৱাৰা কাৰণটো হৈ গ'ল মোবাইলটো কম আছিলে, সেইটোতো আপোনালোকক ক'লোৱেই মই। এইখন এতিয়া কভাৰখনতে কেনেকুৱা লাগি আছে, ওপৰ কভাৰখন মন কৰিব আপোনালোকে। বহুতে গম নাপায়, ধৰক লুট নাই লোৱা বুলি গোটেই ইঞ্জিনটো খুলি নিদিব আপোনালোকে। প্ৰথম আপোনালোকে পাম নজেল চেক কৰিব। পাম নজেলৰ যিটো চাউণ্ড, যিটো কওঁকৈ যিটো চাউণ্ড ওলায়, সেইটো যদি ঠিকে আছে তেতিয়া গম পাব যে পাম্পটো ঠিকে আছে, পাম নজেল দুয়োটাই ঠিক আছে। এতিয়া এই ইঞ্জিনটো ধৰক নজেলৰ ধুনীয়া চাউণ্ড দিছে, পাম্পৰ ধুনীয়া ঠেলিছে তেলটো। ইয়াত ধৰক হ'লেও মানে ই জোৰ দিব পৰা নাই, মানে কি ইয়াৰ মোবাইলৰ কাৰণে সি জোৰ দিব পৰা নাই। বন্ধুসকল, এইটো নিচিনা মানে ধৰক ছেইম এটা ইঞ্জিন আমি এতিয়া খুলি থৈ দিয়া আছে, মানে তাৰ হেড গাস্কেট জ্বলি গ'ল। আপোনালোকে হেড গাস্কেট কি কাৰণে জ্বলি যায়, কিহৰ কাৰণে মানে হেড গাস্কেট বেয়া হয়, তাৰ বিষয়ে মই আলোচনা কৰিম আপোনালোকৰ। আৰু এইটো নেক্সট ভিডিঅ'ত পাব আপোনালোকে, ভিডিঅ'টো চাই থাকিব আপোনালোকে। এতিয়া ধৰক একদম তেনেই কম খৰচত হৈ গৈছে ইঞ্জিনটো। আপোনালোকৰ মোৰ প্ৰতিটো ভিডিঅ' মানে কি আপোনালোকক যিমান পাৰোঁ মানে কম খৰচত মানে এটা ইঞ্জিন মই ঠিক কৰিবলৈ দেখাই আছোঁ প্ৰতিবিলাক ভিডিঅ'তে মোৰ। আপোনালোকে চাওক, মই এতিয়া আমি ডিজেল মাৰি দিলোঁ ওপৰত, এইফালৰ পৰা চাফা কৰি দিছোঁ, অলপমান ৱাছ কৰি দিছোঁ, আৰু বিশেষ মানে একো নাই। এতিয়া ইঞ্জিনটো ধুনীয়াকৈ মানে মানুহে চলাই থাকিব পাৰিব। এইফালে মানে পানীখিনি উলিয়াই থৈছোঁ, আমি এতিয়া পাইপবিলাকো নতুন লগাই দিম।
মানে কম খৰচত মানে কামটো কৰিবলৈ বহুতে মানে কি হ'ল নজনা দুখত চব বস্তুবিলাক খুলি পেলাই সেইটো নকৰিব আপোনালোকে চাই ল'ব আচল বেমাৰবিলাক ক'ত আছে এটা ইঞ্জিনৰ ঘূৰাই দিয়ে হেণ্ডেলটো তেল দিলে আপোনালোকে ভয় নকৰিব যে ধৰক আপোনালোকৰ মেচিনটো যদি লুট নাই লোৱা বুলি এজনে মোক কমেণ্ট দিছিলে যে মেচিনটো লুট লোৱা নাই বুলি আপোনালোকে চাই ল'ব লুট মানে কিহৰ কাৰণে নাই লোৱা যদি আপোনালোকৰ মোবাইলটো যদি কম আছে ধৰক মোবাইলটো কি কাৰণে কম আছে সেইটো চাব আপোনালোকে এই ইঞ্জিনটো কম হোৱা মেইন কাৰণটো হৈ গৈছে মানে কি এজনে কৈছে যে 4-5 বছৰ দিন মোবাইল চেঞ্জে কৰা নাই বুলি কৈছে মোবাইল অট'মেটিকলি মানে মোবাইলটো তলত ডাঠ হৈ গ'ল কিছুমানৰ ধৰক আপোনালোকৰ যদি মোবাইল কমি যায় তেতিয়া আপোনালোকে মন কৰিব লাগিব যে আপোনালোকৰ পিষ্টনৰ ৰিং বেয়া হ'ল নি লাইনাৰ পিষ্টনটো বেয়া হৈ গ'ল নি সেইখিনি কথা আপোনালোকে মন কৰিব লাগিব যদি আপোনালোকৰ ইঞ্জিনটো মানে ধৰক মোবাইলটো যদি কমি যায় এতিয়া এই ইঞ্জিনটোত মানে মোবাইল কমিছে ৰিং পিষ্টন যোৱা নাই ইয়াৰ মানে কি হ'ল মানে বহুত দিন চেঞ্জ নোহোৱাৰ কাৰণে মোবাইলখিনি মানে এটা ভেলিডিটি থাকে সব বস্তু এটা ভেলিডিটি থাকে সেইটো মানে সেইকাৰণে মানে কি হ'ল এইটো শুকাই গ'ল মানে তাতে মোবাইলটো ইমানেই হৈ গ'ল আজি ভিডিঅ'টো আপোনালোকে মানে কি হ'ল ধৰক লুট নোলোৱা কাৰণটো হৈ গ'ল মোবাইলৰ দুখতো লুট নলয় আৰু পাম নচলৰ কাৰণেও মানে লুট নলয় এতিয়া আমি এইটো মেচিনত পাই গ'লোঁ আপোনালোকৰ মানে কি হ'ল মোবাইলৰ কাৰণে ই লুট লোৱা নাই বাকী চব বস্তু ঠিকেই আছে ষ্টাৰ্টৰ হ'ল আপোনালোকে ষ্টাৰ্টৰ ভিডিঅ'টো চালেই আৰু ভিডিঅ'টো ইয়াতে সামৰণি মাৰি দিলোঁ যদি ভিডিঅ'টো ভাল পায় লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব নকৰা কৰি নাথাকিব